চাকরি করে কেবল নিজেই সুখ থাকা মোর কোনো সপোন নাই। মই বিচাৰো সমাজৰ বাবে কিবা এটা কৰিবলৈ। আসলতে চাকরি করে পেলায় এজন নিজে টকা ঘটি পেলায় নিজে ভাল নিজে সুখত থকার মোর কোনো সপোন নাই, মই আনৰো ভাল কৰিবলৈ বিচাৰো। হাইস্কুল শিক্ষান্ত পৰীক্ষাত 87% নম্বৰ লাভ কৰা লক্ষ্যজিত ভূঞাৰ স্পষ্টবাদিতা এয়া। ইঞ্জিনিয়ার পড়াব পড়াকে তোমালোকৰ মা দেউতাৰ সামৰ্থ্য আছে নাই? নাই, তেনেকে নিজে কষ্ট কৰিব লাগিব। হয়, পৃথিবীত একো কাম অসম্ভৱ নহয়। হয়, আৰু এইবোৰো প্ৰতিবন্ধকতা সৃষ্টি কৰিব নোৱাৰে। হয়, নিজৰ উন্নতিৰ পথতটো এনেধৰণৰ হেঙাৰ কেতিয়াও হ'ব নোৱাৰে। দৰিদ্ৰতা কেতিয়াও উন্নতিৰ পথৰ হেঙাৰ হ'ব নোৱাৰে। আৰু আচলতে চাকৰি কৰি পেলাই এজন নিজে টকা ঘটি পেলাই নিজে ভাল নিজে সুখত থকাৰ মোৰ কোনো সপোন নাই, মই আনৰো ভাল কৰিবলৈ বিচাৰোঁ। আনৰ ঘৰত হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া এজন পিতৃৰ সন্তান লক্ষ্যজিত। বগী নদীৰ দীৰ্ঘাৰ উৰুখা পজাৰ এটাত বাস কৰা লক্ষ্যজিতৰ সপোন এজন অভিযন্তা হোৱাৰ। এবাৰ মেট্ৰিক পৰীক্ষাত মই 87% পালোঁ, 5টা বিষয়ত লেটাৰ নম্বৰ লাভ কৰিছোঁ। কোনখন বিদ্যালয়ৰ পৰা পাছ কৰিছোঁ? মই বুকানলা হাইস্কুলৰ পৰা পাছ কৰিছোঁ। চৰকাৰী স্কুল? হয়। মই এজন ভাল মানুহ হ'বলৈ বিচাৰোঁ, মই অঞ্চলটোৰ উন্নতিৰ কাৰণে কিবা কাম কৰিবলৈ বিচাৰোঁ। বৃত্তি হিচাপে মই এনেই ইঞ্জিনিয়াৰ হ'বলৈ বিচাৰোঁ। সাহসী স্পষ্টবাদী লক্ষ্যজিতৰ দেউতাকৰ একান্ত বিশ্বাস বিধায়ক মানৱ ডেকাৰ ওপৰত। কওকচোন, আপোনাৰ ল'ৰাটোৱে যথেষ্ট ভাল ৰিজাল্ট কৰিছে, আপুনি কি ক'ব বিচাৰিব এই সন্দৰ্ভত? কেনেকৈ পঢ়োৱাম বুলি ভাবিছে? আগলৈ কি ধৰণে মানসিকভাৱে আপুনি প্ৰস্তুত হৈছে ল'ৰাজনক পঢ়োৱাবলৈ? মানসিকভাৱে প্ৰস্তুতি মানে আমিতো কেনেধৰণে প্ৰস্তুতি হ'ম, আমাৰ এতিয়া অৱস্থা দেখিছেই। গতিকে আমি মাননীয় বিধায়ক মহোদয় মানৱ ডেকা ডাঙৰীয়াক লগত আমি যোগাযোগ কৰিছিলোঁ। তেখেতে সকলো দায়িত্ব ল'ম বুলি আমাক কথা দিছে। গতিকে তেখেতে যেনেধৰণে যি কৰে আমি আৰু তেওঁকে সকলো সংজ্ঞা দিছোঁ। লখিমপুৰৰ বিধায়ক মানৱ ডেকাই মেধাৱী ছাত্ৰ ছাত্ৰীসকলক সহায় কৰি দেখুৱাই আহিছে নিদৰ্শন। পৰিয়ালটোৱে আশা কৰিছে এই উৰুখা পৰ্যায়ৰ পৰাই এদিন লক্ষ্যজিত সফল হ'ব জীৱনত। ব্যুৰ' ৰিপৰ্ট, লখিমপুৰ টুডে।